সমাপ্তিৰ দিশত 30 অক্টোবৰৰ বোমা বিস্ফোৰণৰ বিচাৰ প্ৰক্ৰিয়া বিশেষ আদালতত অভিযুক্তৰ পক্ষই জনালে অন্তিম যুক্তি শাস্তি হবনে এনডিএফবি অধ্যক্ষ ৰঞ্জন দৈমাৰীসহ 15 অভিযুক্তৰ সুদীৰ্ঘ 11 বছৰীয়া অপেক্ষা আৰু উৎকণ্ঠাৰ প্ৰায় সমাপ্তিৰ দিশত দীৰ্ঘ প্ৰতীক্ষাৰ অন্তত ন্যায় লাভৰ বাবে দুচকুত আশাৰ ৰেঙনি 30 অক্টোবৰৰ বোমা বিস্ফোৰণত নিহতৰ পৰিয়ালবৰ্গৰ আগন্তুক সপ্তাহত ৰায়দানৰ সম্ভাৱনা 30 অক্টোবৰৰ বোমা বিস্ফোৰণৰ বিচাৰ প্ৰক্ৰিয়াৰ 650 গৰাকীৰ সাক্ষ্যদান লোৱাৰ উপৰিও বিশেষ আদালতত ইতিমধ্যে সমাপ্ত হৈছে অভিযুক্তৰ পক্ষৰ ভাষ্যদানৰ লগতে চৰকাৰী পক্ষৰ যুক্তি এই নাৰকীয় ঘটনা সন্দৰ্ভত অভিযুক্তৰ তালিকাত এনডিএফবিৰ অধ্যক্ষ ৰঞ্জন দৈমাৰীসহ আন 14জন এনডিএফবি কেডাৰ ইতিমধ্যে দোষী সাব্যস্ত হ'ব পৰাকৈ অভিযুক্তৰ বিৰুদ্ধে উপযুক্ত তথ্যপাতি আদালতত জমা দিছে চৰকাৰী অধিবক্তাই এতিয়া মাথো অপেক্ষা বহু চৰ্চিত এই বৰ্বৰ হত্যাকাণ্ডৰ ৰায়দানক লৈ এতিয়া উৎকণ্ঠিত ৰাজ্যবাসী ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰখন্নৰ সহযোগত নীলকমল কলিতা ৰিপৰ্ট প্ৰাগ নিউজ